এভৰিৱান, কি খবৰ আপোনালোকৰ? আজি আমাৰ খানা আছিলে। মোৰ বেষ্টফ্ৰেণ্ডজনে ক'লে আজি মই বনাই খাওঁ তহঁতক, মই কেনেকৈ বনাওঁ নতুন ষ্টাইলত তহঁতে চাই লওঁ। তো মই ভাবিলোঁ যিহেতু সি নতুন ষ্টাইলত কিবা এটা বনাব, সেইকাৰণে আপোনালোককো দেখা দিওঁ। সি মানে আজি আমাক চিকেন কাৰী মানে আৰু স্ম'ক চিকেন বনাই খুৱাব। তো আপোনালোকেও চাই থাকক। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল। আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।